বোকাজানত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। তাতে নিহত দুই মটৰচাইকেল আৰোহী। বোকাজানৰ তেতেলিগুৰি 39 নং ৰাষ্ট্ৰঘাই পথত সংঘটিত হৈছে এই দুৰ্ঘটনা। AS09G7232 নম্বৰৰ এখন মটৰচাইকেল আৰু AS16SA0986 নম্বৰৰ এখন বলেৰ' পিকআপৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলত এই দুৰ্ঘটনা সংঘটিত হয়। বাতৰি সংগ্ৰহ কৰা পৰলৈকে পৰিচয় জানিব পৰা হোৱা নাই নিহত দুই মটৰচাইকেল আৰোহীৰ।